এ ভক্ত প্রবেশ করে দিদি Kritik Zithai Dhina Dhai Veer Bhaktre Hiro Nakka Dada Hera Mahakal Daittasya Sarkar Devata Devata Oh Sarkar Devata Devata Aru Matya Kshatriya Hamache Odo Korpore Korpito Hoi Bare Bare Tanabok Korise Pahal Oi Hey Nokar Chadikar Oshit Pratikar Rabosanu Kurar Gaurav Rabosanu Bhai Bhattamata Ditir Hanuman অস্থির অহবা দাদা Atri অসিরতে জননীর বরহাম হনুমান অহংকারী স্বার্থপর এই দেব নন্দনে আপন হাতে রে রশি সে তার মরণের বেদি নাগ মর চক্ষ রেক্ষ আকাশ পাতা এই সকলোকেই ধ্বংস কৰি মই এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৰ্ত্য বিশাল বিশ্ব দাদা এক নতুন সৃষ্টিৰ মই মেলিম পাতনি জোৱা মহাকাল তুৰন্তে সজা মোৰ দানৱৰ বিপুল দৈত্য বাহিনীক প্ৰথমতে কৰি স্বৰ্গ জয় তাৰ পাছত অদিতি ৰখাৰ দৰ্পত ভৰিৰে মোহাৰি যমৰাজৰ যমদণ্ড হাতে তুলি মই ধ্বংস কৰি এফালৰ পৰা দেৱ শূন্য কৰিম স্বৰ্গ হিরো ধৈর্য অদেখতুবা আছে যত বীর মহাবীর সকলোকে সুনাম মতে জগততে নাই এনে মহান শক্তিবান যিয়েই কৰিব পাৰিব দানৱ বিঘিনি প্ৰদান অকল এবারেই দুহে হেরাপতি আসে যত দানবেই দানব কুলত সকলোকে সকলোকে কবা উচ্চ স্তরে বিশ্ব ধ্বংস বিশ্ব ধ্বংসের মুক্তি ধরে সকল দৈত্যই চলাব যুদ্ধর অভিযান হিরো ধৈর্য দৈত্যপতি
আদেশ তোমাৰ ললো এই তীক্ষ্ণ আখি মলয়ৰ ভীষণ হুংকাৰে বিশ্ব ধ্বংসৰ কৰিম সূচনা দেৱতা নৰাকাশ মেদিনী সৃষ্টি হব মহাপ্ৰলয়ৰ আৰু সেই স্বাৰ্থপৰ নীলাচ দেৱতা এফালৰ পৰা ধ্বংস কৰি কাহিলম অমৰাৱতী দানৱৰ বাবে ভাতৃ মহাপ্ৰলয় প্রলয় মহাপ্ৰলয় তহঁতৰ অত হাস্য পূজনীয় মাতৃদেৱী মোৰ কিবা হেতু এনে মূৰ্তি তুমি কৰিছা ধৰণ ভক্তৰ আগত আহি হস্তে মুক্তখি লৈ আৰক্ত নয়ন দেখো জননী তোমাৰ অধমৰ শতকোটি প্ৰণাম গ্ৰহণ কৰা মাতৃ কাপুৰুষ মাতৃ পুত্ৰ তহঁত মাতৃ অকপতে হৃদয়ৰ কথা কৈছিলো বহুবাৰ তহঁতক মই মাতৃ কিন্তু এতিয়াও দেখোন ভেৰুতাৰ লৈ আৱৰণ মাতৃ দানৱৰ সৰ্বশক্তি তহঁতে দৃশ্য বিসৰ্জন আই! মাতৃ কোৱা কোৱা মাতৃ তোমাৰ উদ্দেশ্য পুনবাৰ কব লাগে যদি সুধেৰ মোৰ অৱধানদাৰ মাতৃ অদিতিৰ পুত্ৰ আজি হৌ দেৱতাসকলে নিজকে সৰ্বশ্ৰেষ্ঠ সৰ্বশক্তিমান বুলি আকাশত জয়ধ্বনি কৰিছে সঘনে সঘনে মাতৃ আৰু মংগল সৰুলি ধ্বনি কৰি ৰমণীয়ে মোকে বিন্দু কৰে মাতৃ সেইকাৰণে মাতৃ নিত্যাজয় তহঁতৰ কুলত এ চিৰপুত্ৰ মোৰ আৰাধ্য জননী তুমি নহব স্থিৰা তোমাৰ শক্তিতে আজি দীপ্তিমান হৈ প্ৰলয়ৰ ভীষণ সংকাৰে স্বৰ্গ মধ্য বেদিনী কপাই ভয়ংকৰ গদাধাৰী এই হিৰণ্যক্ষবীৰ প্ৰথমতে যাব আজি স্বৰ্গৰ অভিমুখে মাতৃ শুনে তব উৎক্ষিপনাবাণী অন্তৰত মই অভিচু প্ৰেৰণা প্ৰতিহিংসা মাতৃৰ ঋণ পৰিশোধ কৰিবৰে শুনা মাতৃ না দাদা মই অপ্লাই বিশ্বজুৰি মহাপ্ৰলয়ৰ কৰিম সূচনা দেৱতাৰ বুকুৰ তপ্ত ৰক্ত শুনি প্ৰাণ কৰি এই হিৰণ্যক্ষবীৰে তৃষ্ণাতুৰ প্ৰাণ আজি কৰিব শীতল দেৱতা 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 দেৱপুৰন্দৰ দেৱতা জ্যেষ্ঠ পুত্ৰ মোৰ হিৰণ্যকশিপু মাতৃ সহা কৰা বিশ্বজয় অধীশ্য তুমি মাতৃ কিন্তু নাভাবিবা পুত্ৰ বিশ্বজয় ইমান সহজ বুলি মাতৃ দেৱৰ অবাধ্য হৈ প্ৰতি
সুত পুৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা। কঠোৰ সাধনা। অপুত্ৰ সৌদেৱৰ অবাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে লাগিব তোমাক কঠোৰ সাধনা। কাহিনীৰে কোনোবাই মাতৃমন চকুৰ টোপনি চিঠি নাই প্ৰিয় ভাতৃ আহিব মোৰ ঠিক বিজয়ৰ পৰা সিদিনাই লাভ কৰিব মাতৃ অশেষ আনন্দ। কোন? কায়াধু। কি ভাবিছা অকলে অকলে? কায়াধু। কিবা হেতু তুমি বাৰু ইমান চিন্তিত? কায়াধু স্নেহৰ কায়াধু ছাৰ জীৱন সংগিনী হ'ব জানো তাৰ কিবা চিন্তাৰ বিষয়? মহাৰাজ কায়াধু উপহাস নালাগে কৰিব। কায়াধু কোৱা বাৰু প্ৰিয়তম, কিনো ভাবি গুণি মাজে মাজে থাকা তুমি অকলে অকলে? কায়াধু মহাৰাজ মাতৃ হবে প্ৰিয় মাতৃ গৈছে মোৰ দিক বিজয়ৰ হেতু। দিগ্বিজয়ৰ হেতু? কায়াধু সেই হেতু মন মোৰ আজি অতিকে চঞ্চল। মহাৰাজ কায়াধু দিগ্বিজয়ৰ হেতু? মহাৰাজ মিনতি জনাও দাসীয়ে কায়াধু এতিয়াও ভাতিক কৰক কৰক। কায়াধু অধৰ্মৰ এই অভিযানে দানৱৰ বিশিষ্ট দৈত্যৰাজনৰ কায়াধু জগতত আনিব কুখ্যাতি। কায়াধু বন্ধ কৰ যৌতুৰী যুদ্ধৰ অভিযান। ৰব জানো কুলৰ সন্মান। ৰব জানো বৈ মাতৃ দিতিৰ সন্মান। মহাৰাজ কায়াধু অপযোগ কুখ্যাতি গ্লানিৰে দানৱৰ যোগ গৌৰৱত নিশ্চয় সানিব পাৰে কলংক কালিমা। ভুল ৰাণী ভুল। জন্ম ললে দৈত্য কুলত কোনেও লভিব নোৱাৰে সুখ্যাতি অৰ্জন। অদৈত্য বৰ্বৰ বুলি সেই দেৱ সমাজে আমাক কৰে ঘৃণা। তথাপিতো মহাৰাজ বন্ধ কৰা এই আয়োজন। কায়াধু নতু ধ্বংস হব দৈত্য কুল নিজ কৰ্মৰ ফলে। কায়াধু নালাগে শুনাব তোমাৰ ভৱিষ্যৎবাণী। নাজানিলো আগতে দানৱৰ ৰাজেশ্বৰী ইমান দুৰ্বল বুলি। তথাপিতো মহাৰাজ বন্ধ কৰা এই আয়োজন। কায়াধু শুনো আদেশ তোমাৰ ভাতৃ কায়াধু ঘূৰি আহক তেওঁ স্বৰ্গৰ পৰা। অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰি নোখেইটো বুদ্ধিমানৰ কাম। কায়াধু যুদ্ধত পৰিহৰি লোৱা যদি ধৰ্মত আশ্ৰয় জননীৰ বাঢ়িব সন্মান। ধৰ্ম নুহুৰাবা ৰাণী আৰু ধৰ্মৰ মহিমা। ধৰ্মৰ মহিমা জ্বলা কলা হৈছে মোৰে কাণ। যোৱা কায়াধু সুদূৰৰ ফালে প্ৰিয় ভাতৃবোৰ প্ৰলয়ৰ বেগেৰে অমৰাৱতী কৰিছে হস্তগত। যোৱা ৰাণী। জয় হিরণাক্ষ বীরন, জয় হিরণাক্ষ বীরন, জয় মহামহাবীর গণন,
গায়াধু লক্ষ্মী যাই আজি দূৰ দূৰণিলৈ গায়াধু জ্বলালা জ্বলালা জেকুৰা জুই বিশ্বৰ ধ্বংসৰ হেতু নিৰ্বাপিত নিৰ্বাপিত নহ'ব কদাপি গায়াধু সময়ত দেখিবা স্বচক্ষুৱে গায়াধু কিবা হয় পৰিণাম তাৰ কিবা হয় পৰিণাম তাৰ